হেল্ল' এভৰিওৱান, বহুত দিনৰ পাছত ব্লগ এটা বনাবলৈ লৈছোঁ, গতিকে মোৰ এই নতুন ব্লগটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে বুলি। আৰু এতিয়া এগিলাচ খাব লৈছোঁ গৰম পানী, আৰু কুহুমীয়া গৰম পানী, আৰু এই গৰম পানীগিলাচেৰে মোৰ দিনটো আৰম্ভ কৰিম। অৱশ্যে এতিয়া 8 বাজি গ'ল, উঠাও সময় হৈ গ'ল, বহুতখিনি কাম ইতিমধ্যে হৈও গ'ল, তাৰপাছতহে আচলতে আৰম্ভ কৰিছোঁ ভিডিঅ'টো কৰিবলৈ। গতিকে ভিডিঅ'টো শেষলৈকে চাই যাব, কি কত দেখাব পাৰোঁ নোৱাৰোঁ সেইটো পাছলৈ দেখা যাব। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনেকুৱা লাগিল। যদি আপুনি নতুনকৈ আহিছে মোৰ চেনেলত, তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনটো প্ৰেছ কৰি দিব, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। বাৰু তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব। বাহিৰত পুৰা বৰষুণ দি আছে, দিনত হ'লে পুৰা ৰ'দ দিয়ে, ৰাতি 5 ৰাতি মানে 3টামান বজাৰ পৰা বৰষুণ দিয়ে। তথাপিও যিমানেই বৰষুণ নিদিয়ে অকণমান ঠাণ্ডা ভাৱটো আহে বাৰু, কিন্তু গৰম দিনততো গৰম লাগিবই। আৰু এতিয়া বিশেষকৈ মই ফেনখন বন্ধ কৰি লৈছোঁ যে কথা ক'বলৈ কাৰণে, আপোনালোকৰ লগত কথা পাতিবৰ কাৰণে গৰম উঠিছে। তাৰপাছত আকৌ ইটো সিটো কৰিবলগীয়া যি য'ত কাম আছিল কৰি মেলি গা পা ধুই আজৰি হৈ ধূপ চাকি লগাই ল'লোঁ। আৰু ধূপ চাকি গছ নলগালে মনটোতো ভালেই নালাগে। আৰু এটা কথা এইখিনিতে কৈ থওঁ, আপোনালোকে মোৰ ৰাতিপুৱাৰ আৰু গা ধোৱাৰ পিছৰ যোনটো ড্ৰেছ একেই দেখিছে নিশ্চয়। কাৰণটো হ'ল, মই যেতিয়া অৰ্ডাৰ কৰিছিলোঁ দুটা বেলেগ বেলেগ কালাৰ আৰু ডিজাইনো বেলেগ আছিল, কিন্তু আহি গ'ল একেই। কিন্তু কাপোৰটো ভাল আৰু ঘৰত পিন্ধিবৰ বাবে খুবেই ভাল, গতিকে মই আৰু সেই ৰিটাৰ্ণ নকৰিলোঁ। গতিকে আপোনালোকে একেই একেই দেখিব, এনেকুৱা মোৰ 3টা একেই আছে, উপায় নাই। তাৰপাছত আহি গ'লোঁ পাকঘৰ, আৰু এতিয়া মাছ ফ্ৰাই কৰি আছোঁ, আৰু এইফালে ভাত কেৰেলা পটল ভাজিছোঁ, আৰু আলু বেঙেনাৰ পিটিকা বনাইছোঁ। আৰু আজি আপোনালোকক এটা মই আইতাৰ দিনৰ নুস্কা, এইটো চাগে জানেই হওক বহুতে, আৰু যদি নাজানে তেতিয়া তেওঁলোকৰ বাবে মই এইটো দেখাই দিছোঁ আজি। এইটো হৈছে আপোনালোকৰ যদি কেতিয়াবা বদ হজম হয়, বেলেগ কিবা বিভিন্ন ধৰণৰ উগাৰ আহি থাকে, হজম নোহোৱা মানে, তেনেকুৱা সময়ত আপোনালোকৰ যদি ঘৰত যিকোনো লোহাৰৰ এখন কটাৰী ল'ব, লোহাৰৰ কটাৰী দা যিয়ে বস্তু নাথাকক একদম ৰঙচুৱাকৈ পুৰি পানীত তিয়াই সেই পানীকণ খাই দিবচোন, সকলোৱে নিশ্চয় ভাল পাব বুলি মই ভাবোঁ, কাৰণ মই নিজেও খাই উপকৃত হৈছোঁ। আৰু এইফালে বনাবলৈ লৈছোঁ ভাতকেৰেলাৰ পুৰ। আজি ভাতকেৰেলাখিনি 90% বইল কৰি ল'লোঁ আৰু ভিতৰৰ গুটিখিনি উলিয়াই দিলোঁ। এইফালে আলুও বইল কৰি লৈছোঁ। এই ৰেচিপিটো সকলোৱে জানেই বাৰু, তথাপিও ময়ো যিহেতু বনাইছোঁ সেইবোৰে শ্বেয়াৰ কৰিলোঁ। মিঠাতেল দি দিছোঁ, তাতে পিঁয়াজ দি দিম। এতিয়া মই পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। আৰু ইয়াত আপোনালোকৰ ইচ্ছা অনুযায়ী, পচন্দ অনুযায়ী আৰু বেলেগ বেলেগ ধৰক পিঁয়াজ, শুকান জলকীয়া এইবোৰো এড কৰিব পাৰে। মোৰ পিঁয়াজখিনি এয়া ভাজি লোৱা হৈ গ'ল। তাৰপাছতে মই আলুখিনিত মই কেঁচা জলকীয়া এটা মিহিকৈ কাটি লৈছিলোঁ, পিঁয়াজখিনি দি দিলোঁ, আৰু এতিয়া জোখমতে নিমখ দিম। নিমখ দিয়াৰ পাছত আলুখিনি পিটিকি ল'ম, মানে এক প্ৰকাৰৰ পিটিকাই, আৰু এইখিনি ধুনীয়াকৈ পিটিকি লোৱা হৈ গ'ল। আৰু হাতেৰে পিটিকিলেই মই ভাল পাওঁ, মানে সমানে গোটেইখিনি ভালকৈ হৈ যায়। আৰু এয়া 2 চামুচ বেচন লৈছোঁ, অকণমান পানী দি বেচনৰ ঘোলটো বনাই ল'ম। আৰু বেচনখিনি কেলৈ লৈছোঁ অকণমান পিছতে গম পাবই আপোনালোকে। তাৰপাছত এতিয়া মই যিখিনি আলু পিটিকা বনাইছিলোঁ সেইখিনি ভাতকেৰেলাৰ এনেকৈ ভৰাই দিলোঁ, আৰু এনেকৈ গোটেইখিনি ৰেডি কৰি ল'ব লাগিব। এতিয়া গোটেইখিনি ৰেডি কৰি লোৱাৰ পাছত যিটো মই বেচনৰ ঘোল বনাইছিলোঁ সেই ঘোলটোত এপিচ এপিচ কৰি লেটিয়াই ল'ম, আৰু লেটিয়াই লৈ গৰম কৰি থোৱা তেলত ভাজি যাম, ৰঙচুৱাকৈ ভাজি ল'ম, হৈ যাব ধুনীয়া এটা সুন্দৰ জুতি। যদি নিৰামিষ ভাত হয়, নিৰামিষ ভাতৰ লগত এনেধৰণৰ জুতিবোৰে খুব ভাল লাগে খাবলৈ। আৰু গেছটো মই মিডিয়াম কৰি লৈছোঁ, তেলখিনি প্ৰথমতে গৰম হ'ল, গৰম হোৱাৰ পাছত গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ, মানে হাই ফ্লেমত এইবোৰ ভাজিব নালাগে, তেতিয়া কি হয় ৰঙচুৱা হৈ যায় বাহিৰে বাহিৰে, আৰু ভিতৰে যোনটো মচমচীয়া যোনটো ভাৱটো নাহে, আৰু নাহে সেই গতিকে এইটো মধ্যমীয়া জুইত ভাজিলে মচমচীয়া ধুনীয়াকৈ হয় আৰু বেছি সময়ো নালাগে, ফটাফট জলদি জলদি হৈ যায়, গতিকে মোৰো হৈ গ'ল। আপোনালোকে এই ভাতকেৰেলা পুৰ খাই কেনেকুৱা পায় বাৰু জনাবচোন, মোৰ কিন্তু বিৰাট ভাল লাগে আৰু আমাৰ ঘৰতো সকলোৱে খাই বিৰাটেই ভাল পায়। আৰু ভাত পানী খাই বৈ মেলি অকণমান নিজৰ বাবে সময় অকণমান দিলোঁ, ইটো সিটো কৰিলোঁ, তাৰপাছত সন্ধিয়া অকণমান ধূনা লগাই দিলোঁ। আৰু যিমানেই ধূপ নলগাওঁ ধূনাৰ গোন্ধটো মোৰ বিৰাটেই ভাল লাগে, গতিকে অকণমান ধূনা লগাই দিলোঁ।
ইতিমধ্যে সন্ধিয়া এতিয়া 8 বাজিব হৈছিল আৰু মই বিৰিয়ানীৰ বাবে অলপ পিঁয়াজ বেছিকৈ কাটি ৰঙচুৱাকৈ ভাজিবলৈ লৈছোঁ আৰু অলপ বেছিকৈ লৈছোঁ দেখিছে নহয় অলপ বিশেষ এটা কাৰণ আছে তাৰ বাবে আৰু কাৰণটো পাছৰ পৰা মই কেতিয়াবা ক'ম বাৰু ইয়াৰ আগতে বিয়া নোহোৱাৰ সেই কাৰণটো আমি পথাৰখিনি পাতি আছিলোঁ যে শুনিলে নহয় কাৰণবোৰ দূৰত থকাৰ বাবে ছোৱালীঘৰে ল'ৰাৰ সকলো ফালৰ পৰা উপযুক্ত যদিও ছোৱালী নিদিয়ে কাৰণটো হ'ল বহুত দূৰত থাকে ল'ৰা অৱশ্যে সেইবুলি পাৰ্মেণ্টো নহয় মানে যে মানে এক জেগাত সেই দূৰত যে থাকে সেইটো স্থায়ী কাৰণেও নহয় তথাপিও মানে সেইবোৰেই আৰু শুনিলেই নহয় আপোনালোকে কথাখিনি শুনি যদি শুনিছে নিশ্চয় বুজি পাইছেই আৰু এনেধৰণে বিৰিয়ানী বনাবৰ বাবে আপোনালোকে পিঁয়াজ ভাজি বহুদিনলৈ থৈও দিব পাৰে বেয়া নহয় কাৰণটো হৈছে আপোনালোকেতো আজি জানেই বা বহুতে গমেই পায় এই যে যোনটো ভজা পিঁয়াজ সেইটো ৰেডিমেডকৈ কিনিবলৈ পোৱা যায় তেওঁলোকে যদি কিনিবলৈ এনেকৈ পেকেটত থিবলৈ হয় কিমান দিন থাকে তেতিয়াহ'লে আমি যদি ঘৰত এনেকৈ মচমচীয়াকৈ ধুনীয়াকৈ ভাজি থওঁ তেতিয়াহ'লেতো বেয়া নহয় বুলি গম পাইছে গতিকে মই অলপ বেছিকৈ ভাজি থৈ দিছোঁ আৰু এতিয়া বনোৱা হ'ল এয়া ভেজ বিৰিয়ানী কিন্তু আজি এই ৰেচিপিটো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব নোৱাৰিলোঁ আগলৈ কেতিয়াবা যদি বিচাৰে মই শ্বেয়াৰ কৰিম তেতিয়াহ'লে জনাব আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি আৰু এতিয়া এইফালে ময়দাখিনি লগাই দিছোঁ ঢাকনিখন ধুনীয়াকৈ মাৰি দিলোঁ আনফালে তাৱাখন মই পাতি থৈছোঁ 5 আগতে হাই ফ্লেমত দি আৰু ধুনীয়াকৈ ঢাকনিখন মাৰি দিলোঁ এতিয়া তাৱাৰ ওপৰতে চচটো দি দিম গেছৰ ফ্লেমটো লো কৰি দিম আৰু 20 বাবে দম দিম আৰু হৈ যাব মোৰ বিৰিয়ানী অৱশ্যে যদি চিকেন বিৰিয়ানী হয় তেতিয়াহ'লে আধা ঘণ্টাটো এটলিষ্ট দিবই লাগে মোৰ যিহেতু ভেজ বিৰিয়ানী হয় গতিকে মই 20 দিলেই হৈ যাব আৰু ভাত পানী খাই বৈ লৈ এনেকৈ অকণমান আমি গোটেইকেইটা একেলগে বহি চোফাৰতে আগফালৰ ৰুমতে মানে কৈ দিছোঁ বিশেষকৈ বিতংকৈ বহি এনেকৈ সময়বোৰ পাৰ কৰি তাৰপাছত শুই থাকোঁ আৰু খোৱা বোৱাবোৰ বাৰু দেখাই নাথাকোঁ তেতিয়াহ'লে আজি অকণমানি ব্লগটো আপোনালোকলৈ আগবঢ়ালোঁ কেনেকুৱা পালে জনাব বুলি আশা কৰিলোঁ পুনৰ লগ পাম আন এটি ৰেচিপি অথবা ব্লগৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে ঘৰতে সুস্থকৈ হৈ থাকক তাকে কামনা কৰিলোঁ বাই বাই।